চলি আছে ৰিয়েলিটি শ্ব অসম কণ্ঠৰ প্ৰতিযোগিতা। অসম কণ্ঠক লৈ অসমবাসীৰ মাজত ব্যাপক উচা উৎকণ্ঠা। 16 আগষ্টৰ পৰা সম্প্ৰচাৰ কৰা হ'ব অসম কণ্ঠ। অসম কণ্ঠৰ মজিয়াৰ পৰা চিএমডি ৰিপেন দাসৰ বিশেষ ঘোষণা। প্ৰত্যেক বছৰে অনুষ্ঠিত কৰা হ'ব অসম কণ্ঠ। ৰাজ্যৰ উদীয়মান গায়ক গায়িকাসকলে লাভ কৰিব এই সুবিধা। নতুন সুবিধা দিয়াৰ বাবে এনডি নিউজে গ্ৰহণ কৰিছে এই প্ৰচেষ্টা আৰু ফাইনেলত উপনীত হোৱাসকলক দিয়া হয় বিশেষ সুবিধা। এনবি নিউজৰ অনুষ্ঠানত জড়িত কৰা হ'ব তেওঁলোকক, লগতে কণ্ঠশিল্পী হিচাপে প্ৰতিষ্ঠা লাভত সহায় কৰিব এনবি নিউজে। অহা বছৰ পুনৰ অনুষ্ঠিত হ'ব বিহুৱতী বোৱাৰী প্ৰতিযোগিতাও। প্ৰথম পুৰস্কাৰ হিচাপে থাকিব এখন বিলাসী গাড়ী। নৱেম্বৰত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব থলুৱা সাজপাৰ প্ৰতিযোগিতা। প্ৰথম পুৰস্কাৰ হিচাপে থাকিব 5 লাখ টকা আৰু উপহাৰ। দ্বিতীয় পুৰস্কাৰ 2 লাখ টকা, তৃতীয় পুৰস্কাৰ 1 লাখ টকা আৰু এই কথা ঘোষণা কৰিলে চিএমডি ৰিপেন দাসে। এই যিটো আমাৰ অনুষ্ঠান, এই অনুষ্ঠান আপোনাৰ মানসপুত্ৰ বুলি কৈছে সকলোৱে। জুবিন গাৰ্গৰ পৰা দীক্ষুলৈকে সকলোৱে মাইলষ্টোন বুলি কৈছে। বিশেষভাৱে অভিনন্দন জনাইছোঁ এই মুহূৰ্তত। মই আজি যথেষ্ট সুখী। মোৰ এটা অপ্ৰয়াস আছিল অসম কণ্ঠটো খুব ভালকৈ কৰাৰ বাবে, আৰু বিগত দিনবিলাকত যিখিনি অতিথি আহিছিল আমাৰ চেলিব্ৰিটি জাৰ্জ বা বিগ চেলিব্ৰিটিবিলাক, তেওঁলোকে কৈছিল যে এনেকুৱা ধৰণৰ অনুষ্ঠান আগতে কেতিয়াও হোৱা নাই, আৰু যেতিয়া কিবা এটা কৰা যায় তাৰপিছত যদি কিবা কাৰোবাৰ পৰা এটা চাৰ্টিফিকেট এখন পোৱা যায় মনটো আৰু ভাল লাগে। গতিকে মই খুব হেপি আৰু, তাৰমানে মই নিজেও চাইছোঁ, প্ৰায় মই প্ৰায়কেইদিনে আহিছোঁ ইয়াত। আহি যিটো আমাৰ ষ্টেণ্ডাৰ্ড, মই আগতেও কৈছোঁ এইটো মানে ষ্টাৰৰ মাজত এটা কম্পিটিশ্যন। আমি অসমৰ সকলো মানে শদিয়াৰ পৰা ধুবুৰীলৈ অডিশ্যন কৰি যিখিনি বিগ আমাৰ যিখিনি আমাৰ বেষ্ট ছিংগাৰ আছিল তেওঁলোকৰ মাজত এই কম্পিটিশ্যনটো কৰিছিলোঁ। প্ৰায় 5-9গৰাকী কম্পিটিশ্যনৰ পৰা কম্পিটিটৰৰ পৰা আমি ইয়ালৈকে 100জনমান লৈ আহিছিলোঁ, 100ৰো অধিক, আৰু 100গৰাকীৰ পৰা আমি 66গৰাকীৰ ফাইনেললৈকে আনিছিলোঁ অডিশ্যনৰ কাৰণে। আমি মানে অডিশ্যনত পাছ কৰাই, আৰু সেইখিনিৰ মাজত কেইবাদিনো আমাৰ প্ৰায় 20-25 দিন ধৰি আমাৰ কম্পিটিশ্যন চলিল, প্ৰতিযোগিতা চলিল। অত্যন্ত সুখী, মই নিজকে বৰ সুখ অনুভৱ কৰিছোঁ, আৰু এনেকুৱা লাগিছে যে মই যিটো মোৰ সপোন আছিল সপোনটো সাৰ্থক হৈছে, আৰু ভগৱানৰ ওচৰত মই পূৰ্ণ কৃতজ্ঞতা জনাইছোঁ। আৰু মই আজি দুদিন আগত এটা এনাউন্সমেণ্ট কৰিছিলোঁ যে আমি ঠিক নৱেম্বৰ মাহত অসমৰ তথাগত যিখিনি থলুৱা সাজপাৰ আছে সেইখিনিক লৈ আমি এটা সাজপাৰ প্ৰতিযোগিতা পাতিম ডিব্ৰুগড়ত, ডিব্ৰুগড় চহৰত হ'ব। আৰু তাৰ বাবে আমি আৰু 3-4দিন পিছত প্ৰস্তুতি আৰম্ভ কৰিম। আৰু মই ভাবোঁ এই যিটো আমি সাজপাৰ প্ৰতিযোগিতা পাতিম, ইও এটা মানে মাইলষ্টোন হিচাপে থাকিব। আপুনি কৈছে যিহেতু জুবিনে আজি মাইলষ্টোন কৈছে, জুবিন হ'ল অসমৰ সংগীতৰ সবতছে ডাঙৰ ষ্টাৰ। তেখেতে যিহেতু কৈছে, আমি ভাবোঁ যে আমি ছাকচেছ হৈছোঁ আৰু মই বহুত হেপি। আৰু এটা প্ৰশ্ন আছে, এইবাৰ যিহেতু অসম কণ্ঠৰ প্ৰথমটো সংস্কৰণ, অনাগত দিনত অসম কণ্ঠ আহি থাকিব নেকি? অঁ, প্ৰত্যেক বছৰে হ'ব। আমি আগতেও মই কৈছিলোঁ যে বিহুৱতী বোৱাৰী প্ৰতিযোগিতা প্ৰত্যেক বছৰে হ'ব। আৰু আজি মই আৰু এটা ঘোষণা কৰিব বিচাৰিছোঁ, যোৱাবাৰ আমি খুব খৰখেদাকৈ কৰিছিলোঁ বিহুৱতী বোৱাৰী। আমি ফাৰ্ষ্ট পুৰস্কাৰ 1 লাখ টকা ৰাখিছিলোঁ। অহাবাৰ যিখন বিহুৱতী বোৱাৰী হ'ব তাত আমি চলন্ত বঁটা থাকিবই, উপেন চন্দ্ৰ দাস সোৰণী বঁটা, লগতে এখন আমাৰ বিলাসী গাড়ী এখন থাকিব প্ৰথম পুৰস্কাৰ হিচাপে। আমি কম্পিটিশ্যনটো আপগ্ৰেড কৰি দিছোঁ। মোক যোৱাবাৰো কৈছিল যে ছাৰ গাড়ী এখন হ'লে ভাল আছিল, তো তেওঁলোকৰ যিটো দাবী আছিল আমাৰ বিহুৱতীবিলাকৰ, সেই দাবীৰ প্ৰতি মই সন্মান জনাই এইটো ঘোষণা কৰিলোঁ। আৰু আমাৰ যিটো সাজপাৰ প্ৰতিযোগিতা হ'ব তাত আমি কেচ ৰিৱাৰ্ড ৰাখিছোঁ। প্ৰথম পুৰস্কাৰ 5 লাখ টকা, দ্বিতীয় পুৰস্কাৰ 2 লাখ টকা, আৰু তৃতীয় পুৰস্কাৰ 1 লাখ টকা। কমি জেনেৰেশ্যন গেপ হ'ব নালাগে, যেনেকৈ ভূপেন হাজৰিকাৰ পিছত জুবিন গাৰ্গ ওলাই আহিল, পাপন ওলাই আহিল, এওঁলোকৰ পিছতো তেনেকুৱা ধৰণৰ সমকক্ষ আমি যাতে ছিংগাৰ পাওঁ। আমাৰ অসমখন সংগীতত যথেষ্ট চহকী। আমাৰ অসমৰ পৰা গৈ শিল্পীবিলাকে বোম্বাইত বহুত কাম নাম কৰিছে। একচুৱেলি আমাৰ অসমত কোনো প্লেটফৰ্ম নাই, মই সেইকাৰণে মেগা এটা শ্ব' কৰি দিলোঁ
যাতে অসমীয়া ল'ৰা ছোৱালীখিনি সুযোগ পায়। আৰু আমি যোৱাকালি ঘোষণা কৰিছোঁ যি 15গৰাকী প্ৰতিযোগী ফাইনেললৈকে আহিল তেওঁলোকৰ লগত এন বি নিউজে দুবছৰীয়া এখন এগ্ৰিমেণ্ট কৰিব আৰু এন বি নিউজৰ সমূহ অনুষ্ঠানত তেওঁলোকক আমি স্থান দিম আৰু আমি চেষ্টা কৰিম তেওঁলোকে যাতে ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত গৈ এটা সুযোগ পায়। মোৰ কথাটো হ'ল কি আমাৰ যিটো সংগীতৰ যিটো আমাৰ হেৰি সেইটোতো থাকিবই লাগিব, সংগীত চৰ্চাটো থাকিবই লাগিব, লগতে তেওঁলোকে যাতে নিজকে এষ্টাব্লিছ কৰিব পাৰে, মানে সংস্থাপিত কৰিব পাৰে নিজকে ভাল এজন শিল্পী হিচাপে, এইটো আমি চেষ্টা কৰিম এন বি নিউজৰ ফালৰ পৰা। আৰু অহা বছৰবিলাকত আমি ইয়াতকৈ খুব ভালকৈ দুগুণ উৎসাহে কৰিম। আমি সমূহ ৰাইজৰ পুনৰবাৰ আমি সমূহ ৰাইজৰ সহায় সহযোগিতা বিচাৰিছোঁ, আশীৰ্বাদ বিচাৰিছোঁ আৰু ভগৱানৰ ওচৰত মই পুনৰ সেৱা জনাইছোঁ আৰু আশা কৰিছোঁ অসমৰ ৰাইজে যথেষ্ট ভাল পাব। অহা 16 আগষ্টৰ পৰাই শুক্ৰবাৰ আৰু শনিবাৰে আমাৰ এই অনুষ্ঠান টেলিকাষ্ট কৰা হ'ব। মই সমূহ অসমবাসী ৰাইজ তথা ভাৰতবৰ্ষৰ ৰাইজক মই অনুষ্ঠানটো চাবলৈ আহ্বান জনালোঁ। আমাৰ চেনেলটো সবকেইটা ডিষ্ট্ৰিবিউচনতে আছে, ৰাইজে খুব ভাল এটা অনুষ্ঠান পাব। যেনেকৈ আমি বিহুৱতীটো খুব আদৰ পাইছোঁ, বিহুৱতীয়ে এন বি নিউজক প্ৰতিষ্ঠা কৰিলে আৰু ভাবোঁ অসম কণ্ঠে এন বি নিউজক আৰু দুগুণ প্ৰতিষ্ঠা কৰিব, এই মোৰ আশা। এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।